আজি মহাসপ্তমী, মহাসপ্তমী আশীষ ল'বলৈ এই মুহূৰ্তত আহি উপস্থিত হৈছে এই দুৰ্গা পূজা সাৰ্বজনীন পূজা মণ্ডপত কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া। দাদা, যিহেতু আজি মহাসপ্তমী পূজা আয়োজন হৈছে, কি মই পবিত্ৰ মা সপ্তমীৰ দিনত সকলোৱে অসমবাসী ৰাইজলৈ শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আমাৰ স্থানীয় উদ্যোক্তাসকলে যি ইমান নীতি নিয়ম পালন কৰাৰ পিছত আজি এই বতৰৰ পৰিৱেশত যে সুন্দৰকৈ পূজা আয়োজন কৰিছে তাৰ বাবে উদ্যোক্তাসকলক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। প্ৰত্যেক বছৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া গুৱাহাটী অঞ্চলৰ বিভিন্ন পূজা মণ্ডপলৈ যায়, এইবাৰ তেওঁ অসুস্থ হোৱা কাৰণে যাব পৰা নাই, সেইকাৰণে মই তেওঁৰ হৈ ইয়াত উপস্থিত হৈছোঁ। আশা কৰোঁ মা দুৰ্গা আমাৰ সকলোৰ ওপৰত যে কৃপা কৰিব, অসমবাসী ৰাইজৰ জীৱনৰ বাবে মংগলৰ কামনা কৰিছোঁ আৰু লগতে আমি অসমত সদায় শান্তি সম্প্ৰীতি মিলাপ্ৰীতি পাম এয়ে কামনা কৰিবলৈ আজি ইয়াত উপস্থিত হৈছোঁ। ধন্যবাদ দাদা। আমাৰ লগত আছে মানৱ বৰা। দাদা, যিহেতু আজি মহাসপ্তমী, আপোনালোকৰ কংগ্ৰেছৰ চাওক, আজি প্ৰথমতে মই আপোনাৰ চেনেলৰ যোগেৰে আমাৰ গুৱাহাটীবাসী ৰাইজ তথা অসমবাসী ৰাইজলৈ শাৰদীয় দুৰ্গা পূজা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, আমি যুৱ প্ৰজন্মৰ লগত যুৱকৰ্মী হিচাপে আমি সকলো জড়িত হৈ আছোঁ যদিও কংগ্ৰেছ দলৰ পৰা, কিন্তু আমি কংগ্ৰেছ দলৰ মূল ভেটিটোৰ লগত আমি সদায় কাম কৰি আহিছোঁ। আশা কৰোঁ আজি মা দুৰ্গাৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ যে আগন্তুক দিনত ক'ভিডৰ যোনটো পৰিস্থিতিত আজি মানুহে যুঁজি আছে, অসম চৰকাৰে যেনেকৈ বিফল হৈছে, এইবোৰ আমাৰ মাৰ আগত আজি আশীৰ্বাদ বিচাৰিছোঁ যেন অসম আৰু তথা আমাৰ ভাৰতৰ ৰাইজক আশীৰ্বাদ দিয়ে যেন আমি ক'ভিডৰ লগতো যুঁজিব পাৰোঁ আৰু এই সাম্প্ৰদায়িক শক্তি যোন এতিয়া বৰ্তমান চৰকাৰত আছে তেখেতৰ বিৰুদ্ধে আমি যুঁজিব পাৰোঁ। ধন্যবাদ। এই মুহূৰ্তত তেওঁলোকৰ এটাই আশা যে তৰুণ গগৈ পুনৰ সুস্থ হৈ উঠক, যাতে দুৰ্গতি নাখিনিয়ে তেওঁলোকৰ সকলো দুখ দুৰ্দশা আঁতৰাই শান্তি স্থাপন কৰে।